আছিল অসমৰ মুখ্যমন্ত্রী গৰাকীৰ ভাইছ জেন হল হিমন্ত বিশ্ব শর্মাৰ টুইটৰ পিছত দিল্লীৰ শিক্ষামন্ত্রী মনীষ সিসোদিয়াই কিন্তু আক্রমণ কৰিবলে নাপাহৰিলে আমি 700 নতুন বিদ্যালয় ভৱন নিৰ্মাণ কৰিছো 19000 নতুন শিক্ষকক নিযুক্তি দিছো সিসোদিয়াই লগতে কলে যিমান শক্তি প্ৰয়োগ কৰি চৰকাৰ ভঙা পতা কৰিছে বিদ্যালয় চিকিৎসালয় নিৰ্মাণ কৰিবলে ইমান শক্তি প্ৰয়োজনেই নাই Our breaking news, Gulugonjor Ghus Loy Griptar Huse, Sarkari Kormosari, Horbokhi Commissioner, Jila Karchokusi Bihar Griptar Kora Huse, Utkus Loy Jalor Poril Azaharul Islam. Agoraki Biokti, Dormoham Kolaidia, Babot Losil Ghus, Utkus Loy Hatelute Griptar Huse Bihar Goraki, Durintiniri Konaro, Nibaron Honsalo Kalar Obizan. Punarbar Kosu, Gulugonjor Ghus Loy Griptar, Sarkari Kormosari, Horbokhi Commissioner, Jila Karchokusi Bihar Griptar Kora Huse, Utkus Loy Jalor Poris Azaharul Islam. এগৰাকী ব্যক্তি দৰমহা মুকলাই দিয়াৰ বাবত লৈছিল কুস কুসৰ হাতে লুটে গ্ৰেপ্তাৰ হৈছে বিখয়জন দুৰনীতি নিৰীক্ষণ আৰু নিবাৰণ সঞ্চালকালৰ অভিযান গুলগঞ্জত ঘুস লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী অৰ্থাৎ আমি কালি দিনটো আমি কৈছিলো যে প্ৰায় প্ৰত্যেক দিনা আসলে এনে ধৰণৰ বাতৰি সম্প্ৰচাৰ হৈ আহিছে এনে ধৰণৰ বাতৰি আমি পঢ়িছো যে ইজনৰ পিছত সিজন কৈ চৰকাৰী কৰ্মচাৰী বিখয়া এনে ধৰণে জালত পৰিছে আৰু এইবেলি গুলগঞ্জত এগৰাকী চৰকাৰী কৰ্মচাৰী জালত পৰিছে সৰ্বশিক্ষা মিছনৰ জিলা কাৰ্যকুশী এগৰাকী উৎকোচ লৈ জালত পৰিছে আজহারুল ইসলাম কিন্তু উৎকোচ লবলে কোনেও এৰা নাই এক প্ৰকাৰ কবলে গলে যিসকলে পূৰ্বৰে পৰা উৎকোচ লৈ আহিছে উৎকোচৰ ওপৰতে তেওঁলোকে জীৱন নিৰ্বাহ কৰি আহিছে বুলি কলে ভুল কোৱা নহব তেওঁলোকে কিন্তু উৎকোচ লবলে এৰি দিয়া নাই তেওঁলোকে উৎকোচ লৈ আছে কিন্তু তেওঁলোকৰ বাবে দুৰ্ভাগ্যজনক কথা যে তেওঁলোক বাৰম্বাৰ তেওঁলোকে যিহেতু এনেধৰণে ঘুচ লৈ থকাৰ পাছত এইবেলি যিহেতু দুৰ্নীতি নিবাৰক শাখা যথেষ্টখিনি সক্ৰিয় হৈ পৰিছে বা মুখ্যমন্ত্ৰীগৰাকীয়েও নিৰ্দেশনা বহুখিনি জাৰি কৰিছে তাৰ পিছৰ পৰা এতিয়া এনেধৰণে এটা হোৱাটছএপ নম্বৰো দিয়া হৈছে গতিকে এতিয়া জালত পৰিবলৈ আৰম্ভ কৰিছে উৎকোচ লোৱা বিষয়া কৰ্মচাৰীসকল এই মুহূৰ্তত সংযুক্ত হৈছো গোবিন্দ অধিকাৰী আমাৰ সাংবাদিকৰ সৈতে গোবিন্দ অধিকাৰী সমগ্ৰ কথাখিনি জানিম আপোনাৰ পৰা সমগ্ৰ বিষয়টো আপোনাৰ পৰা জানিম কেনেকৈ কি হৈছিল হয় পাপৰি আসলে যিজন বিষয়াক আসলে মুখ্যমন্ত্রী দুর্নীতি নিবারণ শাখার ধরা ধরা পড়া হাতলতে উৎকোচ হয়ে থাকা অবস্থায় এখন চাহ দোকান ধুবুরী এখন চাহ দোকান ধরা পড়েছে তেওঁ হচ্ছে ধুবুরী জেলা সর্বশিক্ষা মিশন অভিযান তেওঁ ডিপিও ডিপিও আজাহুল ইসলাম তেওঁ হাতলত ধরা পড়েছে যি অভিযোগ অভিযোগ হয়েছিল অভিযোগ তেওঁর বিরুদ্ধে অভিযোগ দীর্ঘদিনে বিভিন্ন বিভিন্নজনে বিভিন্ন তেওঁ যি আর এস টি সি কম্পনেন্টৰ যিসমূহ কৰ্মচাৰী আছিল তেওঁলোকৰ ঠিকা ভিত্তিক যিসমূহ কৰ্মচাৰী তেওঁলোকে মুখ খোলা নাছিল দীৰ্ঘদিন ধৰি তাৰপিছত দুৰ্নীতি এক অন্যতম বিষয় হিচাপে ধুবুৰী যি সৰ্বশিক্ষা মিছন কাৰ্যালয়ত পৰিস্থিতি লাভ কৰি আহিছে আৰু শেহতীয়াকৈ এজন কৰ্মচাৰী দৰমহা মুকলাই দিয়াৰ বাবেই তেওঁ আছে উৎকৃষ্ট অৱস্থা সেই উৎকৃষ্ট ধন যেতিয়া তেওঁ ধুবুৰী তেওঁ কাৰ্যালয়ৰ নিচেই সমীপত এখন চাহু দোকান দিবলৈ যায় তেতিয়া মুখ্যমন্ত্রী দুর্নীতি শাখায় তেওঁ ইতিমধ্যে ধরা পেলাইছে হাতলে ধরা পেয়েছে আৰু বর্তমানে তেওঁ যে বাসগৃহ তেওঁ ঝগড়াপাড়া যে বাসগৃহ সেই বাসগৃহত মুখ্যমন্ত্রী দুর্নীতি নিবারক দল তালৈ রওনা হৈছে আৰু তেওঁ বাসগৃহ এটা তালাচী চলা সম্ভব তালাচী চলাব এই গোটেই ঘটনাটো কিন্তু আচলতে আজহারুল ইসলাম যে ধুবুরী জেলা সর্বশিক্ষা মিশন অভিযানৰ কাৰ্যালয়ৰ যে ডিপিও সেই আজহারুল ইসলাম ধরা পেলাৰ লগে লগে কিছু যিসমূহ কৰ্মচাৰী আছে তেওঁৰ অধীনত থকা যিসমূহ তেওঁ কম্পনেণ্টত থকা যিসমূহ বিষয়া কৰ্মচাৰী তাত আচলতে তেওঁ যোনটো কম্পনেণ্ট চলাইছিল দীঘনীয় তেওঁ আৰ এছ ৰেচিডেঞ্চিয়েল ব্ৰিজ কোৰ্চ যিসমূহ আৱাসিক বিদ্যালয়সমূহ চলাইছিল আৰু তাত তেওঁ ৰান্ধনিৰ পৰা আৰম্ভ কৰি শিক্ষাভিত্তিক শিক্ষকলৈকে তেওঁ আচলতে তেওঁৰ অধীনত আছিল গতিকে গোটেই ঘটনাটো আচলতে তেওঁ ধৰা পৰাৰ লগে লগে কিন্তু কিছু কৰ্মচাৰী কিন্তু স্বস্তি নিশ্বাস পেলাইছে পাপৰি হ্যাঁ ধন্যবাদ জানাইছো গোবিন্দ অধিকারী আর এগৰাকী কর্মচারী বা বিষয়ার বিরুদ্ধে পূর্বরে পৰা বহুখিনি অভিযোগ আছিল বলে ইতিমধ্যে আমাক গোবিন্দ অধিকারী কৈছে আমার সাংবাদিকগৰাকীয়ে কৈছে উৎকুচলা হাতে লুটে ধরা পড়েছে গোলকগঞ্জর ঘুষ লৈ গ্রেপ্তার হয়েছে সরকারি কর্মচারী সর্বশিক্ষা মিশনের জেলা কার্যসূচী বিষয়া গ্রেপ্তার করা হয়েছে আর এগৰাকী বিষয়ের বিরুদ্ধে বহুখিনি অভিযোগ পূর্বরে পৰা আছিল